লখিমপুৰ নামটোৰো তেনে ইতিহাস আছে। লখিমপুৰৰ সন্তান বুৰঞ্জীবিদ সৰ্বেশ্বৰ বৰুৱাদেৱৰ লগতে বহুজনে বাৰভূঞাৰ জীয়াৰী লক্ষ্মীদেৱীৰ নামেৰে লখিমপুৰ হৈছে বুলি মত প্ৰকাশ কৰিছে। 1971 চনৰ 2 অক্টোবৰত গান্ধী জয়ন্তীৰ দিনা সেই সময়ৰ অসমৰ মুখ্যমন্ত্ৰী মহেন্দ্ৰ মোহন চৌধুৰীৰ আদেশ মৰ্মে বৃহত্তৰ লখিমপুৰ জিলাৰ বিভাজিত কৰি দক্ষিণ পাৰক ডিব্ৰুগড় আৰু উত্তৰ পাৰৰ লখিমপুৰ মহকুমাক এখন পূৰ্ণাংগ জিলা হিচাপে ঘোষণা কৰে। সেই সময়ত উত্তৰ লখিমপুৰ, ধেমাজি আৰু ঢকুৱাখনাক মহকুমা হিচাপে ঘোষণা কৰে। পুনৰ 1989 চনত লখিমপুৰ জিলাক দ্বিখণ্ডিত কৰি লখিমপুৰ আৰু ধেমাজি নামেৰে দুখন পৃথক জিলা গঠন কৰে। বৰ্তমান লখিমপুৰ জিলাৰ মহকুমা 2টা, লখিমপুৰ আৰু ঢকুৱাখনা। 1971 চনত লখিমপুৰক সুকীয়া জিলা হিচাপে গঠন কৰোঁতে লখিমপুৰ বুলিয়েই নামকৰণ কৰিছিল। লখিমপুৰ জিলাৰ বিভিন্ন কাৰ্যালয়, ৰাজহ বিভাগ, উপায়ুক্ত কাৰ্যালয়ৰ নথিপত্ৰত লখিমপুৰ নামটোহে পোৱা যায়। পুৰণিৰ বুকুতে পোখা মেলে ভৱিষ্যতে, সময়ৰ লগত খোজ মিলাই মানুহৰ জীৱনশৈলী, স্বাস্থ্য আৰু অন্যান্য দিশসমূহৰ উত্তৰণ হোৱাটো এক চিৰাচৰিত প্ৰক্ৰিয়া। যুগৰ পৰিৱৰ্তনৰ লগত চিকিৎসা বিজ্ঞান আৰু স্বাস্থ্যসেৱাৰ পৰিৱৰ্তন অৱধাৱিত। 1987 চনত প্ৰতিষ্ঠা হোৱা উত্তৰ লখিমপুৰ অসামৰিক চিকিৎসালয়ে 2021 চনত লখিমপুৰ চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেলৰ স্বীকৃতি পোৱালৈকে এক সুদীৰ্ঘ পৰিক্ৰমা অতিক্ৰম কৰিছে। 2,277 বৰ্গ কিলোমিটাৰ জুৰি আগুৰি থকা বৃহত্তৰ লখিমপুৰ জিলাৰ প্ৰায় 10,42,000ৰো অধিক জনসংখ্যাক সামৰি পূৰ্বতে লখিমপুৰ অসামৰিক চিকিৎসালয়ে চিকিৎসা সেৱা আগবঢ়াই আহিছিল। এই চিকিৎসা সেৱাক অধিক ত্বৰান্বিত আৰু সহজলব্ধ কৰি তুলিবলৈ চৰকাৰৰ তৰফৰ পৰা এক প্ৰয়াস লোৱা হয় আৰু সেই মৰ্মেই চৰকাৰী নিৰ্দেশনা অনুসৰি 8 জানুৱাৰী 2021 চনত লখিমপুৰ অসামৰিক চিকিৎসালয়ক লখিমপুৰ চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেললৈ উন্নীত কৰা হয়। যুগান্তৰৰ উদিত সূৰ্যৰ আলোকেৰে ধন্য লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ প্ৰস্তাৱিত ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰী আৰু তেতিয়াৰ স্বাস্থ্যমন্ত্ৰীৰ দায়িত্বত থকা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে 8 এপ্ৰিল 2017 তাৰিখে শিলান্যাস কৰি এক নতুন দিগন্তৰ সূচনা কৰে। সময়ৰ লগত খোজ মিলাই লখিমপুৰ চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেলৰ নিৰ্মাণ দ্ৰুতগতিত আগবাঢ়ে। লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ বৰ্তমান আসনৰ সংখ্যা 100খন। 4 বছৰৰ পাছৰ পৰা এই মহাবিদ্যালয়ৰ পৰা 100জন চিকিৎসক দেশে প্ৰতি বছৰে লাভ কৰিব। অনাগত সময়ছোৱাত বিশেষজ্ঞ চিকিৎসকৰ সংখ্যা বঢ়োৱাটো এই মহাবিদ্যালয়খনে এক অগ্ৰণী ভূমিকা পালন কৰিব সেয়া নিশ্চিত। আধুনিক যন্ত্ৰপাতি আৰু উন্নত প্ৰযুক্তিৰ ব্যৱহাৰে সময়তে নিৰ্মাণ কাৰ্যত এক অনিৰুদ্ধ গতি প্ৰদান কৰে। ২,১৩,৭৮০ বৰ্গ মিটাৰ আবণ্টিত ভূমিত স্থাপিত মহাবিদ্যালয়খনে বৰ্তমান বৃহত্তৰ উত্তৰ লখিমপুৰ ৰাইজৰ লগতে
চুবুৰীয়া মাজুলী, ধেমাজি, বিশ্বনাথ, গহপুৰ, অৰুণাচল প্ৰদেশ ইত্যাদিৰ ৰাইজক সামৰি চিকিৎসাক অধিক সহজলভ্য কৰি তুলিছে। আন্তঃবিভাগ, বহিঃ বিভাগ, চৌবিশ ঘণ্টাই জৰুৰীকালীন সেৱা বিভাগ, চৌবিশ ঘণ্টাই ব্লাড বেংক, ৰেডিঅ'লজি সেৱা, আল্ট্ৰাছাউণ্ড, এক্সৰে, মেমোগ্ৰাফি, চিটি স্কেনৰ লগতে উন্নতমান অস্ত্ৰোপচাৰ কক্ষ, আই চি ইউ, কেন্দ্ৰীয় পৰীক্ষাগাৰ সেৱাৰে উপলব্ধ লখিমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত দৈনিক বহিঃ বিভাগত গড়ে 400ৰো অধিক ৰোগীয়ে চিকিৎসা সেৱা লাভ কৰি আছে। উত্তৰপুৰীয়া ৰাইজৰ স্বাস্থ্যসেৱা সম্বন্ধিত বহুদিনীয়া বিভিন্ন অভাৱ অভিযোগৰ অৱসান ঘটাই লখিমপুৰ চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেল হৈ পৰিছে উত্তৰ অসমৰ এক অগ্ৰণী চিকিৎসা প্ৰতিষ্ঠান। আৰ্তজনৰ সেৱাত তথা মানৱ সম্পদ গঢ়াৰ ক্ষেত্ৰত লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ত প্ৰদান কৰা সেৱা আৰু বিভাগসমূহৰ আছে এক উল্লেখনীয় ভূমিকা। আনন্দিত যে আজি আমাৰ লখিমপুৰ চিকিৎসা মহাবিদ্যালয়খনৰ আৰম্ভণি সৌজন্যমূলকভাৱে আৰু অফিচিয়েলি এইটো আৰম্ভ হ'ব। আমাৰ চি এম ছাৰে এইটো পুৰণি যিখন আমাৰ লখিমপুৰ অসামৰিক চিকিৎসালয় আছিল তাৰ লগত একজোট হৈ যোৱা 8 জানুৱাৰী 2021 চনত চিকিৎসা মহাবিদ্যালয় হিচাপে স্বীকৃতি লাভ কৰে আৰু নেশ্যনেল মেডিকেল কাউন্সিলে 1 নৱেম্বৰ 2021 চনত ইয়াক আনুষ্ঠানিকভাৱে স্বীকৃতি প্ৰদান কৰে 100 MBBS ছাত্ৰৰ ভৰ্তিৰ কাৰণে। আৰু সমূহ ৰাইজলৈ মোৰ শুভেচ্ছা জ্ঞাপন কৰি পেলাই আপোনালোকৰ দীৰ্ঘায়ু কামনা কৰিলোঁ। ধন্যবাদ। অসমৰ স্বাস্থ্যক্ষেত্ৰত এক নৱতম সংযোজন, এক নতুনৰ আৰম্ভণি। উত্তৰ পাৰৰ ৰাইজৰ বহুদিনীয়া সপোন দিঠকৰ ৰূপ লখিমপুৰ চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেলৰ নিৰ্মাণত অসম চৰকাৰ, লখিমপুৰ জিলা প্ৰশাসন, চিকিৎসা শিক্ষা সঞ্চালকালয় অসম, লখিমপুৰ স্বাস্থ্য বিভাগ, নিৰ্মাণ প্ৰতিষ্ঠান তথা উত্তৰ লখিমপুৰৰ সমূহ ৰাইজৰ সৰ্বাত্মক সহযোগিতা আৰু দায়বদ্ধতাৰ কথা আমি আজিৰ এই স্বৰ্ণীলখনত কৃতজ্ঞতাৰে সোঁৱৰিছোঁ। লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ উদ্বোধনৰ এই শুভ দিনত জনসাধাৰণৰ সেৱাত জনসাধাৰণৰ বাবে উৎসৰ্গিত হস্পিটেলখনে আৰ্তজনৰ সেৱাৰ লগতে মানৱ সম্পদ গঢ়াৰ প্ৰভূত বৰঙণি যোগাই উত্তৰৰ দিশে আগবাঢ়ক, আমিও তাকেই কামনা কৰিলোঁ।